সমাজকর্মী ডক্টর দিব্যজ্যোতি শইকীয়ার ভীমপৰা চাপৰিত সোৱণশিৰি নদীৰ খহনীয়া পৰিদৰ্শন। দীর্ঘদিন ধৰি বান খহনীয়া আৰু সাধাৰণ জনতাৰ হকে মাত মাতি অহা মানৱ অধিকাৰ তথা সমাজকর্মী ডক্টর দিব্যজ্যোতি শইকীয়াই মঙ্গলবাৰে লক্ষীমপুৰ জিলাৰ নাওবৈচাৰ পাভ নদী আৰু বুধবাৰে ঢকুৱাখানা সমষ্টিৰ ভীমপৰা চাপৰিৰ সোৱণশিৰিৰ বান খহনীয়া পৰিদৰ্শন কৰে। খহনীয়া পৰিদৰ্শন কৰি শইকীয়াই যথাসময়ত ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগে বিজ্ঞানসন্মতভাৱে উচিত পদক্ষেপ গ্ৰহণ নকৰাৰ বাবে বছৰি বানাক্ৰান্ত ৰাইজ বিভিন্ন ধৰণে ক্ষতিগ্ৰস্ত হাৰাশাস্তি হৈছে বুলি মত পোষণ কৰে। আনহাতে একাংশ ঠিকাদাৰ আৰু চৰকাৰী আমোলা বিষয়াই চৰাই অহা লুণ্ঠনৰ বাবেই এই নদীপৰীয়া ৰাইজে ঘৰ মাটি ভেটি হেৰুৱাব লগা হৈছে বুলি উদ্বেগ প্ৰকাশ কৰে। ডক্টৰ শইকীয়াই মুখ্যমন্ত্ৰীক অতি শীঘ্ৰে উচিত পদক্ষেপ গ্ৰহণ কৰি খহনীয়াৰ স্থায়ী সমাধান কৰিবলৈ আৰু খহনীয়াত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক ক্ষতিপূৰণ দিবলৈ আহ্বান জনায়। স্থানীয় লোকসকলে কৈছে বা জিলাখনৰ লোকসকলে কৈছে যে ভীমপৰা এই চাপৰি তথা মাথাউৰিত বিগত সময়ত মুখ্যমন্ত্ৰী নিজেই ইয়ালৈ আহিছিল, কিন্তু আহি তেখেতে ইয়াতে একো ব্যক্ত কৰা নাই বুলি তেওঁলোকে অভিযোগ কৰিছে। কিন্তু জানিব পৰা মতে মুখ্যমন্ত্ৰীয়ে এই গোটেই ব্যৱস্থাটো স্থানীয় যিজন বিধায়ক তথা মন্ত্ৰী, এই জিলাখনৰ মন্ত্ৰী নৱ দলে তেখেতক গোটেই দায়িত্ব দিয়া বুলি আমি জানিব পাৰোঁ। গতিকে নৱ দলে ডাঙৰীয়াই এই স্থানীয় লোকসকল তেওঁৰ নিজৰ সমষ্টিৰ লোকসকলৰ কথা গুৰুত্ব সহকাৰে লৈ জিলাখনৰ এজন তেওঁ অভিভাৱক হিচাপে তেওঁ এইখিনি কাম কৰা উচিত আছিল। যিহেতু তেওঁ কাম কৰা নাই, নকৰাৰ কাৰণে আজি এই অভিযোগৰ কথাটো মুখ্যমন্ত্ৰীলৈ আঙুলি আহিছে। গতিকে মুখ্যমন্ত্ৰীয়ে এই বিষয়টো গুৰুত্ব সহকাৰে লৈ স্থানীয় যিজন বিধায়ক তথা মন্ত্ৰী তেওঁ কঠোৰ এক বলিষ্ঠভাৱে এটা নিৰ্দেশ জাৰি কৰি এই মানুহখিনিৰ এই যিসকল লোক তেওঁলোকৰ এটা সুব্যৱস্থা কৰে যেন তেওঁলোকৰ অভিযোগটো অভিযোগেই, কিন্তু সঁচাকৈ আমি নিজে দেখিবলৈ পাইছোঁ তেওঁলোকৰ নিজৰ থকা ঘৰ নাই, কোনো মাটি নাই। গতিকে এই যিখিনি তেওঁলোকৰ বাসস্থানৰ কাৰণে যিখিনি উপযোগী এটা ঠাইত তেওঁলোকক পুনৰ সংস্থাপন কৰিব লাগে আৰু ইয়াৰ লগতে তেওঁলোকে কেনেধৰণে জীৱন নিৰ্বাহ কৰিব, কেনেধৰণে আগুৱাই যাব, সেই কথাটো ৰাজ্য চৰকাৰে গুৰুত্ব সহকাৰে ল'ব লাগে। হয়, লক্ষীমপুৰৰ পৰা মজিন সোণোৱালৰ সহযোগত নিউজ নেষ্ট। News Nest. The implementation of science and technology is a blessing for the entire universe in 21st century. At this time, Brahmaputra College, Guwahati, offering BSc Nursing and BSc Medical Lab Technology under Srimant Shankar Dev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 8811096296. News Nest. We are unstoppable.